नमस्कार बंधु बान्धवी सकल आज भिडिओटोत आमी वेब सीरीज सिनेमा टिवि सीरियल ए सम्पर्कीय किछु कथा आलोचना करिम गतिके आहक आजिर भिडिओटो आमी आरम्भ करू एटा प्रथमते एटा माने जमाना आसिल जत माने अहोमर क्षेत्रते म कम जे मानुहे यात्रा चाहिल नाद भावना चाहिल तार पिछत रेडियो आहिल रेडियोर पिछत टिभি আহিল দূরদর্শন ঠিক আছে এনেকে ইভলভ হৈ হৈ বৰ্তমান যেটো সময় এই সময়ত সমগ্র পৃথিৱীতে এটা মানে আটাইতকৈ জনপ্রিয় এটা মাধ্যম হৈ পৰিছে ওয়েব সিরিজ এটা নতুন কনসেপ্ট বেছি পুৰণি নহয় এই ওয়েব সিরিজৰ ধাৰণাটো কিন্তু যথেষ্ট পপুলারিটি পাব ধৰিছে কম সময়ৰ ভিতৰত গতিকে এই সম্পৰ্কে আজি কিছু কথা পাতো কিন্তু ওয়েব সিরিজ সম্পর্কে আলোচনা করার আগত আমি ওয়েব সিরিজের আগর যেটু পর্যায় সেইটু সম্পর্কে কিছু কথা চাও বেশি আগলে না যাও মাত্র এটা এটা বা দেড়টা দশকর আগত বিশেষভাবে হিন্দি সিনেমায় হোক বা অসমীয়া সিনেমায় হোক এই উদ্যোগটো বর্তমানেও যথেষ্ট ভাল অসমীয়া সিনেমার উদ্যোগটো মাজতে বেয়া হয়েছিল এতিয়া ভাল হয়েছে কিন্তু বিশেষকৈ হিন্দি সিনেমার যেটু উদ্যোগ সেইটো যথেষ্ট পরিমাণে জনপ্রিয় আগতেও আছিল আৰু সেই সময়ত আমাৰ অসমৰ প্ৰেক্ষাপটত যদি আমি চাওঁ যে মোবাইল থিয়েটাৰ যিবিলাক আছিল যথেষ্ট পৰিমাণে পপুলাৰ আছিল সেইটো সময়ত এনেকুৱা এনেকুৱা মানে সময়ো আছিল যে মোবাইল থিয়েটাৰসমূহে অসমত বিশেষভাৱে তিনিটা চাৰিটাটো বাদেই সাতটা আঠটা শ্ব'লৈকে কেতিয়াবা কৰিবলগাত বাধ্য হৈছিল এনেকুৱা দিনো হয়তো এটা সময়ত আছিল কিন্তু বৰ্তমান সময়টো আমি সকলোৱে জানো যে পেণ্ডেমিকৰ সময় এই পেণ্ডেমিকে অকল গোটেই মানে মানুহৰ স্বাস্থ্যৰ ক্ষেত্ৰতে অকল প্ৰভাৱ পেলোৱা নাই মানুহৰ এণ্টাৰটেইনমেণ্টৰ ক্ষেত্ৰতে হওক নতুবা সামাজিক ব্যৱহাৰৰ ক্ষেত্ৰতে হওক এক আমূল পৰিৱৰ্তন আনিছে আৰু ইয়াৰ লগে লগে যিটো আমাৰ এণ্টাৰটেইনমেণ্টৰ যিবিলাক মিডিয়াম আছে এইবিলাক বেলেগ বেলেগ হ'ব ধৰিলে যে সকলোৱে আমি জানো যে চিনেমা হলবিলাক এতিয়া খুলি দিয়া হোৱা নাই বা কিছুমান জেগাত খুলি দিছে যদিও এক নিৰ্দিষ্ট কেপাচিটিতে তেখেতসকলে চিনেমা দেখুৱাব পাৰে সকলো মানুহক মানে এক সমান 100% ছিট কেপাচিটিত তেখেতসকলে দেখুৱাব নোৱাৰে ইয়াৰ উপৰিও অসমৰ ক্ষেত্ৰত যিটো মোবাইল থিয়েটাৰ এইটো যোৱা বছৰটো নচলিলেই তাৰ উপৰি বিহু ফাংচন এই বছৰ অনুষ্ঠিতীয়ভাৱে চলিল যদিও যোৱা বছৰ চলাই নাছিল গতিকে এনেকুৱা ধৰণৰ এক পৰিৱেশত মানুহে যিটো এণ্টাৰটেইনমেণ্ট ল'ব বিচাৰে কাৰণ দিনটো কাম কৰি বা এনেকুৱা বেমাৰৰ ভয়তে হওক দিনটো ঘৰত সোমাই থাকিব নোৱাৰে মানুহৰ মনটো মানে কিবা এটা ক্ষেত্ৰত বিজি ৰাখিব লাগিব বা এণ্টাৰটেইনমেণ্টৰ আমাৰ শাৰীৰিক স্বাস্থ্যৰ লগতে মানসিক স্বাস্থ্যটো অতিকে গুৰুত্বপূৰ্ণ গতিকে তাৰ কাৰণে এণ্টাৰটেইনমেণ্টৰ এটা মাধ্যম লাগে গতিকে তাৰ কাৰণে নতুন নতুন টেকন'লজিবিলাক ইভল্ভ হৈ আহিছে নতুন নতুন প্লেটফৰ্মবিলাক ওলালে আহিছে নেটফ্লিক্স এমাজন প্ৰাইম হটষ্টাৰ আৰু মই ভাবোঁ এইটোৱে আমাক বহুতখিনি কনভেনিয়েণ্ট এণ্টাৰটেইনমেণ্টো প্ৰভাইড কৰে হয় হয় আপুনি গাড়ীত অফিচলৈ গ'ল টাইম টু এনেই অলপ ৰিফ্ৰেছমেণ্ট লাগে তাৰ কাৰণে আপুনি গাড়ীটো এটা নিউজে হওক বা টিভি চিৰিয়েল এটাই হওক আপুনি চাব পাৰিব অনলাইন প্লেটফৰ্মত কিন্তু টিভিটোতো ঘৰতহে যিখিনি মানে লেজাৰ টাইমতহে টিভিটো চোৱা পচিবল আৰু স্পেচিয়েলি এই কৰোণা টাইমত গতিকে আমাৰ অনলাইন প্লেটফৰ্মটো খুবেই বেছিকৈ সময়ৰ দাবী মানে এতিয়া আমি কেৱল সেই টিভি বস্তুলৈ বহি থাকিলে নহ'ব এটা সময়ত যেনেকে লাইভ হেৰিবিলাকে শ্ব'বিলাকে হৈছিল লাইভ শ্ব' মানে মইতো টিভিৰ লাইভ শ্ব'ৰ কথা কোৱা নাই যিবিলাক ভাওনা হৈছিল কিবা হৈছিল বা আমাৰ ভাৰততে হওক বা পৃথিৱীৰ অন্য হেৰিটাতে হওক যিবিলাক মঞ্চ অভিনয় হৈছিল সেইবিলাক তাৰপিছৰ পৰা সেই মঞ্চৰ পৰা বস্তুটো আহিল টিভিলৈকে এতিয়া কি হৈছে টিভিৰ পৰা এণ্টাৰটেইনমেণ্টটো পকেটলৈ আহিল আৰু এটা কথা যে টিভিত আপুনি নিৰ্দিষ্ট সময়ত টেলিকাষ্ট হোৱা বস্তুটোহে চাব পাৰিব কিন্তু আমাৰ অনলাইন প্লেটফৰ্মত নিউজটো আগতে হৈ যোৱা ৰাতিৰ এটা পৰ্যালোচনাও আপুনি পিছদিনা চাব পাৰিব গতিকে সেইটো এটা খুব বেছি সুবিধা মানুহবোৰ বিজি হৈ গৈছে আজিকালি সময় নাই যে লাইভ কালিৰ এপিছড আজি চাব পাব লাগিব পাৰে মানে সেই সময়মতে টিভিয়ে যিটো সময়ত যিটো বস্তু দেখাব সেইখিনি সময়ত মই এইটো বিজিও থাকিব পাৰোঁ তো আমাৰ সুবিধা নিজৰ ফ্লেক্সিবিলিটিটো লাগে তো মোবাইলতে আমি হওক বা ইণ্টাৰনেটৰ মাধ্যমৰ যিখিনি হেৰি আছে মিডিয়াম যিখিনি আছে এইখিনিত আমি আমাৰ নিজৰ ফ্লেক্সিবল সময়ত আমি এইখিনি উপভোগ কৰিব পাৰোঁ সেইকাৰণে এইটোৱে পপুলাৰিটি বেছি গেইন কৰা বুলি ভাবোঁ তাৰপিছত এতিয়া আমি পৰ্যালোচনা কৰিব লৈছোঁ যে এখন চিনেমা আৰু
ওয়েব সিরিজৰ মাজত কেনেকুৱা ধৰণৰ ডিফাৰেন্স কিনি বা কোনটো বেছি ভাল বা কোনটো বেয়া ভাল বেয়াটো দুয়োটাতে আছে সমান সমানে কিছুমানে সেইটো প্ৰিফাৰ কৰে কিছুমানে এইটো প্ৰিফাৰ কৰে আমি জাষ্ট এটা পৰ্যায়ত আলোচনা চলাম প্ৰথমে চিনেমাৰ কথাই আহিলোঁ চিনেমা হ'ল চিনেমা এটা কমপ্লিট পেকেজ বুলি ক'ব পাৰি চিনেমাখন তাত থাকিব এটা ষ্টৰী লগতে গান থাকিব ডান্স থাকিব মানে কলা বুলি ক'লে যিখিনি বস্তু নহয় সেই কলা গোটেইখিনি ৰূপেই এই চিনেমা এখনত মানে দিব চেষ্টা কৰা যায় যে চিনেমা এখনত কমেডি চৰিত্ৰ এটা থাকে এটা ভিলেইন থাকিব এটা অলপ একশ্যন থাকিব অলপ ফেমিলি ড্ৰামা থাকিব আগৰ দিনৰ মেক্সিমাম চিনেমাই এনেকুৱা ধৰণেই আছিল মানে গোটেইখিনি কমপ্লিট পেকেজ এটা এখন মুভিৰ ভিতৰত তিনি ঘণ্টা বা দুঘণ্টাৰ ভিতৰত গোটেইখিনি দিবলৈ চেষ্টা কৰা হয় কিন্তু লাহে লাহে সময়ৰ পৰিৱৰ্তন হ'ল এতিয়াৰ যিবিলাক মুভি আহিছে এইবিলাক কনচেপ্ট বেছড হয় মানে আগৰ দৰে যি গোটেইখিনি খিচিৰি টাইপ নহয় এতিয়া কনচেপ্ট বেছ মুভিবিলাক আহিল থিম বেছ কিছুমান মুভি আহিল যে এটা থিমৰ ওপৰতে ফ'কাছ কৰিব আৰু সেইটোৰ ওপৰতে বনাব ইয়াৰে এটা মানে মানে কি ক'ম এই মুভি হেৰিটোৰে এটা অন্য এটা ৰূপ বুলি ক'ব পাৰোঁ এইটো ৱেব ছিৰিজটো এতিয়া মুভিখন চাবলৈ হলত যাব লাগিব ৱেব ছিৰিজটো আমি আমাৰ মোবাইলতে চাব পাৰোঁ নতুবা লেপটপ বা নিজৰ ঘৰত টিভিত চলাই কিনে আমি চাব পাৰোঁ এতিয়া ডিফাৰেঞ্চখিনি হ'ল যিটো আগৰ যিটো মানে মুভিৰ যিটো কনচেপ্ট আছিল যে গোটেইখিনি বস্তু এটাতে সোমাব লাগিব এই ৱেব ছিৰিজত সেই বস্তুটো নাই গান চান হয়তো এইবিলাক বহুত ক্ষেত্ৰতে নাথাকে বা ৰিয়েলিষ্টিক হয় বস্তুবিলাক আৰু ৱেব ছিৰিজত আপোনাৰ টাইম কনজিউমিং ইমান নহয় এপিছডবিলাক চুটি চুটি কিন্তু অথচ গোটেইখিনি কভাৰ কৰা দেখা যায় আৰু লগতে এডভাৰটাইজমেণ্টৰ প্ৰব্লেমটো নাই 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 কিন্তু তাতে মই এটা ৰেফাৰেন্স দিম টিভি চিৰিয়েল টিভি চিৰিয়েলটো এক্সেক্টলি সেনেকুৱাই হয় কিন্তু প্ৰব্লেমটো হ'ল টিভি চিৰিয়েলটো টেলিকাষ্ট হয় সদায় এটা এটা এপিছড কিন্তু ৱেব ছিৰিজটোত এটা ছিজনৰ কাৰণে গোটেইকেইটা আপলোড দি দিয়ে গতিকে আমি ওৱান ছিটিঙতো শেষ কৰিব পাৰোঁ নহ'লে দুদিন তিনিদিনৰ ভিতৰতো ফিনিছ কৰিব পাৰোঁ নিজৰ সুবিধা মতে কিন্তু টিভি চিৰিয়েলটো আপোনাৰ কেইবছৰ চলিব লাগে তাৰ ডেইলি শ্ব'টো ঠিকেই নহয় এটাৰ পিছত এটা এপিছড আহি থাকে এনেকুৱাটো ডেইলি শ্ব' আছে য'ত আঠ বছৰো চলা ৰাখে গতিকে এতিয়াতো মানুহ সময় নাই যে এইট ইয়াৰ্ছ এটা টেলি শ্ব'পে কণ্টিনিউ কৰিব কিন্তু এই ছিজনটো যেতিয়া ছিজন ওৱানত এটা ছিৰিজৰ আপলোড দিলে তেওঁলোকে আমি চালোঁ আৰু এটা এক্সাইটমেণ্টো থাকে যে ছিজনটো কেতিয়া আহিব আৰু খুব কম ইণ্টাৰভেলত এটা ছিজনটো আহে নেক্সটটো আহি যায় কণ্টিনিউচন এটা হয় কণ্টিনিউচন কিন্তু সৰু সৰু সময় লৈ কিনে সেইটোৱে তো এইবিলাকেই হৈছে কিছুমান সুবিধা যে আমি ৱেব ছিৰিজটো এখানে পপুলাৰিটি পাইছে আৰু কি কয় অকল আমি সুবিধাখিনি চালেই নহ'ব কিছুমান ক্ষেত্ৰত ইয়াৰ ৱেব ছিৰিজৰ অসুবিধাও আছে অসুবিধা ধৰক এইটো এটা এডিকশ্যন টাইপ হয় ৱেব ছিৰিজটো মানে কি এখন যদিও আমি কওঁ যে এইটো এবাৰ এখন চালোঁ চাই এটা এপিছড চালোঁ কালি বাকীটো চাম কিন্তু এইটো মেক্সিমামৰে এইটো নহয় ইমান ভালকৈ উপস্থাপন কৰা হয় কোনো এড নাথাকে একো নাথাকে ওৱান গোট চাব ৰিয়েলিটি গ্ৰাউণ্ড লৈ এইখিনি কৰে ইমানখিনি ভালকৈ যে হয় মানে এবাৰ যদি এখন এপিছড আপুনি চাই তেতিয়াহ'লে আপুনি গোটেইখন ছিজন আপুনি কমপ্লিট কৰিবই লাগিব এইটো এটা এডিকশ্যন তাৰোপৰি আপুনি নেক্সট ছিজনৰ কাৰণে ৱেইট কৰিব আপুনি বহুত মানে এগাৰ্লি ৱেইটিং মানে সেনেকুৱা হয় মানে আপুনি ৱেইট কৰি থাকিব লাগিব যে নেক্সট ছিজনটো কেতিয়া আহিব গতিকে এইটো এটা এডিকশ্যন বুলি ক'ব খোজোঁ বিশেষকৈ যিবিলাক পঢ়ি থকা ল'ৰা ছোৱালী আছে তেখেতসকলে যদি এইটো চাই মানে এবাৰ চালে গোটেইখন মানে চাব মন গৈ থাকিব কিন্তু এইটো ছিৰিয়েল এখনত তেওঁলোকৰ সিমান হেৰি নহয় মনটো নবহিব পাৰে তেওঁলোকৰ ওৱান গোট তিনি ঘণ্টা গ'ল সেইটো মোৰ নাই কিন্তু এইখনত সেইটো নহয় আৰু মোৰ এনেকুৱা লাগে যে ৱেব ছিৰিজখিনি অলপ এডাল্ট কণ্টেণ্ট বেছি থাকে কাৰণ তাতে ৰিয়েলিষ্টিক মুভি হয় অলপ ভায়লেন্স বা আপোনাৰ যিখিনি ফল লেংগুৱেজ এনেকুৱা টাইপৰ বস্তুবিলাক অলপ বেছি থাকে গতিকে এডাল্টৰ কাৰণেহে কিছুমান ৱেব ছিৰিজ মই চাইছোঁ যে বেছি প্ৰিফাৰেবল হয় সেইটোৱে আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে বিশেষকৈ যিখিনি ওঠৰ বছৰৰ তলৰ তো তেখেতসকলে এই ৱেব ছিৰিজটো চোৱাটো মানে ইমান ভাল নহয় বুলিয়ে ক'ব খোজোঁ কাৰণ বহুত স্লেং ৱৰ্ড তাত ইউজ কৰা হয় আৰু এনেকুৱা কিছুমান এনেকুৱা চিন থাকে সেইবিলাক হয়তো সৰু ল'ৰা ছোৱালীৰ কাৰণে উপযুক্ত নহ'বও পাৰে বেছি ৰিয়েলিষ্টিক বনাবগৈ তেখেতসকলে তাত মছলা যিটো লগায় গতিকে এইটোৱে একচুৱেলি
কিছু সংখ্যক দর্শকক এটোৱে ক্ষতিগ্রস্ত কৰিব পাৰে কিন্তু মুভি থেটো নাই কাৰণ মুভি এটা আমাৰ বলিউড যিখিনি মুভি আমাৰ 90s হক বা আগৰ তাৰ আগৰ যিখিনি এখিনি আমাৰ ফেমিলি টাইম এটা পোৱা যায় তাতে মুভিখিনি গোটেইখিনি একেলগে বহি এনজয় কৰিব পাৰি কিন্তু ওয়েব সিরিজত কন্টেন্ট কিছুমান যাৰ কাৰণে আমাৰ শিশুসকলৰ কাৰণে ইমান সুইটেবল নহয় নাই এই ক্ষেত্ৰত কব খোজো যে যেটো মুভি হয় নহয় এইটো এটা বিগ কনসেপ্ট হয় ডাঙৰ কনসেপ্ট এটা হয় বা এখন মুভি ইন্ডাস্ট্রি বুলি এটা প্রপার ইন্ডাস্ট্রি এটা আছে ইয়াৰ এটা ফিল্ম সেন্সর বোর্ড বুলি এটা রেগুলেটর আছে তেখেতসকলে রেগুলেশন এনেকুৱা থাকিব যে সেইটোৰ রেগুলেশন এই বডিটোৱে যদি এপ্রুভ করে তেতিয়াহে সেই ফিল্মখন সেন্সর বোর্ডে এপ্রুভ করলে সেইখন ফিল্ম হয়তো হললে আহিব এনেকুৱা বহুত ফিল্ম ইন্ডিয়াতো আছে যে যিবিলাক সেন্সর বোর্ডৰ পৰা এপ্রুভ নোহোৱা কাৰণে হললে নাহিলে এইবিলাক শ্বুটিং হল গোটেইখিনি হল রিলিজেই নহল সেন্সর বোর্ডে সেইবিলাক এপ্রুভেই নকৰিলে কিন্তু রেগুলেশন যেটো নহয় এই OTT প্লেটফর্ম এই এইবিলাকত সেই রেগুলেশনটো নাই বর্তমানলৈকে হোৱা নাই হয়তো হব নিয়ার ফিউচার এইবিলাকৰ ওপৰত কাম চলি আছে আপোনালোকে জানে যে কেইদিনমান আগত এটা সেনেকুৱা রুল গাইডলাইন এটা আহিয়ে গৈছে যে হোৱাটছএপ ফেসবুক আৰু OTT প্লেটফর্মৰ ওপৰত এটা রেগুলেশন আনিব লাগিব তেওঁলোক রেসপন্সিবল হব লাগিব তেওঁলোক লাইবল হব লাগিব তেওঁলোকৰ যিখিনি মানে বস্তু দেখায় তাৰ ইম্পেক্ট যেটো আমাৰ সোসাইটিত পৰে তাৰ প্ৰতি সিহঁত লাইবল হব লাগিব গতিকে এনেকুৱা রেগুলেশন আহি আছে এটি এয়া হল আরম্ভণি হয়তো আৰু ভৱিষ্যতে যিদৰে এই প্লেটফৰ্মসমূহে হেৰি পাই আছে পপুলাৰিটি গেইন কৰি আছে তাৰ লগে লগে ৰুল ৰেগুলেশ্যনবিলাকো চৰকাৰে আনিব কিন্তু এট প্ৰেজেণ্ট এনেকুৱা খাচ ৰুল ৰেগুলেশ্যন মুভিত যেনেকৈ আছে যে OTT প্লেটফৰ্ম এই ৱেব চিৰিজবিলাকত সেই ৰেগুলেশ্যনটো এতিয়ালৈকে নাই গতিকে এইটো এটা নেগেটিভ পইণ্ট বুলি ভাবোঁ কিন্তু যি নহওক OTT প্লেটফর্ম বা ওয়েব সিরিজে আমাক সঁচাকৈ এটা ভাল এন্টারটেইনমেন্ট প্রভাইড করে এন্টারটেইনমেন্টও করে সেটো আমি স্বীকার করিব লাগিব তার স্টোরি বিলাক সাব গলে কিন্তু সঁচাকৈ বর্তমান রিয়েলিটি চেক যি হৈ আছে ক্রাইম হওক ল্যাঙ্গুয়েজে হওক বা নতুবা তার সিন বিলাক হওক গোটেইখিনি রিয়েলিস্টিক হয় এটা স্লাম এরিয়া গোটেইখিনি সিহঁতে ভাল কৰি দেখাব উপস্থাপন খুব ধুনীয়াকৈ কৰা যায় তাতে একচুৱেলি তেখেতসকলৰ সময় যথেষ্টখিনি পাই যায় সেইটো দেখুৱাৰ কাৰণে 3 ঘণ্টাৰ মুভি এইটো নোৱাৰিব কিন্তু ৱেব চিৰিজ বহুত গোটেইকেইটা চিৰিজ মিলাইতো বহুতখিনি সময় হৈ যায় ন গতিকে তাত তেওঁলোকে ভালকৈ দেখাব পাৰে বা তাত গান নাথাকে মুভি এখনতো 3 ঘণ্টা নামত 3 ঘণ্টাটো নহয় আজিকালি মুভিবিলাক ধৰক 2.5 ঘণ্টা হয় তাৰ ভিতৰত গানেই যদি 4:30 ৰাখে সময়খিনি সেনেকৈয়ে গুচি যায় কিন্তু ইয়াত যে গোটেইখিনি হয় ষ্টৰিটোৰ ওপৰতে গোটেইখিনি সময় তো কনচেনট্ৰেট ভালকৈ কৰিব পাৰে বা শ্বটবিলাক ভালকৈ ল'ব পাৰে আৰু স্পেচিয়েলি এতিয়াৰ চিটুৱেশ্যনততো হলত গৈ মুভি চোৱাৰ পৰিৱেশেই নাই গতিকে OTT প্লেটফৰ্মটোৱেই আমাৰ খুবেই ইম্পৰ্টেণ্ট হয় এইটো থাকিব আৰু এইটো পপুলাৰিটি আৰু ভৱিষ্যতে আৰু বেছি হ'ব কিন্তু এতিয়া কৰণীয় কামখিনি হ'ল যে ৰুল ৰেগুলেশ্যনখিনি চৰকাৰে এইটো ক্ষেত্ৰত মনোযোগ দিয়াটো উচিত যাতে প্ৰপাৰ এখন যাতে ৰেগুলেশ্যন একোটা যাতে থাকে বা ৰেগুলেটৰী বৰ্ড এটা যাতে OTT প্লেটফৰ্ম বা এনেকুৱা ৱেব চিৰিজৰ কাৰণেও যাতে এটা ৰেগুলেটৰী বৰ্ড থাকে যাতে যিখিনি তেখেতসকলৰ যিখিনি নেগেটিভ পইণ্ট এইখিনি ফিল্টাৰ আউট কৰি কিনে কেৱল ভাল কণ্টেণ্টখিনি ভাল মানে সমাজৰ কাৰণে যিখিনি ভাল হয় সেইখিনিয়ে যাতে যাব পাৰে সেইখিনি প্ৰডাক্টহে যাতে অনলাইনত যাতে যাব পাৰে ইয়াৰ এটা ব্যৱস্থা কৰি সুচাৰুৰূপে কামখিনি যদি হৈ যায় তেতিয়াহ'লে মই ভাবোঁ বা আমি সকলোৱে ভাবোঁ যে এইটোৱে এই প্লেটফৰ্মটোৱে যথেষ্টখিনিভাৱে আমাৰ মানুহক এণ্টাৰটেইন কৰাত সহায়ক হ'ব গতিকে আজিৰ খণ্ডটো ইমানেই অহা খণ্ডত নতুন এক বিষয় লৈ আপোনালোকৰ মাজত অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ আপোনালোকক বহুত বহুত ধন্যবাদ